Tiny Changes, Remarkable Result, Atomic Habits by jamesclear কিতাপখন পঢ়িছেনে যদি পঢ়া নাই তেতিয়াহলে এই ভিডিওটো আপোনাৰ কাৰণে skip নকৰিব ভিডিওটো চাই যাওক তো hey guys welcome and welcome back to my YouTube channel Monisa's Happy Corner যদি আপোনালোকে নিজকে ইমপ্ৰুভ কৰিব বিচাৰে স্কিন কেয়াৰ টিপস এণ্ড ট্ৰিক বিচাৰে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব কাৰণ মই মোৰ ভিডিওটো দিও স্কিন কেয়াৰ টিপস হেল্থ টিপস লগতে সেলফ ইমপ্ৰুভমেন্ট টিপস এণ্ড ট্ৰিক্স তেতিয়াহলে আহক আজিৰ ভিডিওটি আৰম্ভ কৰো তো কিতাপখন হৈছে এটমিক হ্যাবিটস বাই জেমস ক্লিয়াৰ বহুত ভাল কিতাপ হয় আৰু এই কিতাপখনৰ ভিতৰত আছে কি আজি তাকে ডিসকাস কৰো তো ফাৰ্স্ট যদি কব যাও অথৰে কৈছে মানে ভাবে যে ডাঙৰ কিবা এটা যদি আপোনালোকৰ গোল বহুত ডাঙৰ হয় ডাঙৰ কিবা এটা এচিভমেন্ট বিচাৰে তেতিয়াহলে জৰুৰী নহয় যে একশনটো মেসিভ হ'ব লাগিব এটা ধৰি লওক আপুনি ভাল এটা ৰিজাল্ট কৰিব বিচাৰিছে ভাল গোল বিচাৰিছে লগতে ভাল ইনকাম এটা বিচাৰিছে তো তাৰ কাৰণে এনেকুৱা নহয় যে এদিনতে কিবা এটা হৈ যাব চেঞ্জ তেনেকুৱা নহয় আপুনি নিজৰ মাজত চেঞ্জ 1% আনিব লাগিব প্ৰত্যেক দিনাই এটা ভাবি চাওক আপুনি যেনিবা ৰাতিপুৱা উঠি আছে 8টা বজাত আৰু উঠিব বিচাৰিছে 6টা বা 5টা বজাত আপুনি এদিনতে পাৰিবনে কিমান দিন পাৰিব নোৱাৰে তো তাৰ কাৰণে অথৰে কৈছে যে যদি আপোনাৰ গোল বহুত ডাঙৰ হয় মেসিভ চেঞ্জ তাৰ কাৰণে নালাগে 1% চেঞ্জ প্ৰত্যেক দিনাই যদি 365 ডেজত আপুনি 1% কয় নিজৰ মাজত চেঞ্জেস আনি থাকে তেতিয়াহলে বহুতখিনি এটা মেসিভ এটা হিউজ চেঞ্জেস আহিব তো আপুনি যেনিবা বিচাৰিছে 8টা বজাত আপুনি ৰাতিপুৱা উঠিব বিচাৰিছে আপুনি 5টা বজাত অলপকে টাইমটো মেনেজ কৰি যাওক প্ৰথমতে আপুনি 7টা 55 উঠক তাৰ পিছত আকৌ 5 মিনিট কমাই দিয়ক আকৌ 5 মিনিট কমাই দিয়ক তাৰ পিছত এমাহত বা দুমাহত আপোনাৰ ইমপ্ৰুভমেন্ট বহুতখিনি ভাল হ'ব নেক্সট অথৰে কৈছে যে আমি বহুতে আমাৰ গোলবোৰ এচিভ কিয় কৰিব নোৱাৰো আমি আমাৰ গোলবোৰ এচিভ কৰিব নোৱাৰাৰ মেইন কাৰণটো হৈছে কাৰণ আমি আমাৰ গোলৰ ওপৰত বেছি গুৰুত্ব দিও তাৰ প্ৰসেছৰ ওপৰত নহয় ঠিক আছে আমি কিবাটা হ'ব বিচাৰিলেটো নহব তাৰ কাৰণে আমি একশন ল'ব লাগিব কিন্তু আমি কি কৰো একশনৰ ওপৰত ইমানটা গুৰুত্ব নিদিও আমি ডে ড্ৰিম কৰো আমি এইটো হ'ব পাৰিলে সেইটো হ'ব পাৰিলে তো হেতু কাৰণে কি হয় যদি আমি এবাৰ ফেইলিয়ৰ হৈ যাও বা এবাৰ আমি সফল হ'ব নোৱাৰো তাৰ পাছত আমাৰ মাজত সেই মোটিভেশনটো নাথাকে কিন্তু অথৰে কৈছে যদি আপুনি গোলৰ ওপৰত নহয় যদি প্ৰসেছৰ ওপৰত বেছি গুৰুত্ব দিয়ে তেতিয়াহলে আপুনি যদি প্ৰথমবাৰ ফেইল হলো তেতিয়াহলেও আপোনাৰ মাজত সেই মোটিভেশনটো ডাউন হৈ নাযায় তো মোটিভেশনটো ডাউন নহব কাৰণে আমি প্ৰসেছটোৰ ওপৰত গুৰুত্ব দিব লাগিব আমি এনজয় কৰিব লাগিব প্ৰসেছটো গোলটো নহয় যদি আপুনি প্ৰসেছটো এনজয় কৰে গোল নিজে আহি যাব তো আজিৰ ভিডিওটি ইমানেই আছিল যদি আকৌ এই কিতাপখন ৰিলেটেড আপোনালোকক ভিডিও দিব লাগে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু আজিৰ ভিডিওটি কেনেকুৱা লাগিলে জনাব ভিডিওটিত লাইক আৰু কমেন্ট কৰিব